হেল্ল' এভৰিওৱান, আপোনালোকৰ বাবে খুবেই ভাল খবৰ। ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব বি এছ এফত নতুনকৈ ওলোৱা পদৰ বাবে। চ' টোটেল পোষ্টৰ সংখ্যা 1312 আছে আৰু এই পোষ্টখিনিত আপোনালোকে মেট্ৰিক পাছ কৰিলে এপ্লাই কৰিব পাৰিব। আৰু লগতে বয়সটো বিচাৰিছে 18 বছৰৰ পৰা 30 বছৰলৈকে। ত' ইয়াত ল'ৰা আৰু ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব। তো আপোনালোকে গোটেইখিনি ডিটেইলছ জানিবলৈ হ'লে ভিডিঅ'টি শেষলৈকে চাব। তো কেতিয়াৰ পৰা এপ্লাই কৰিব লাগিব, কেতিয়া কি কথা, সকলোবিলাক ডিটেইলছ মই এইটো ভিডিঅ'ত জনাম। আৰু যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। যদিহে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ চাকৰি ইনফৰ্মেশ্যন সদায় লাভ কৰিবৰ বাবে। তো বলক আজি আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। তো বন্ধু বান্ধৱীসকল, যিহেতু বি এছ এফ অৰ্থাৎ বৰ্ডাৰ ছিকিউৰিটি ফৰ্চত যি পোষ্ট মুকলি হৈছে, ইয়াৰ পোষ্টৰ সংখ্যা হৈছে 1312। আৰু ইয়াত আপোনালোকে অনলাইন দ্বাৰা এপ্লাই কৰিব লাগিব। লাষ্ট ডেটটো দিয়া আছে 19 ছেপ্টেম্বৰ। তো 19 ছেপ্টেম্বৰৰ আগত আপোনালোকে অনলাইন দ্বাৰা এপ্লাই কৰিব লাগিব। ইয়াৰ পোষ্টৰ নাম হৈছে হেড কনষ্টেবল ৰেডিঅ' অপাৰেটৰ আৰ অ' এণ্ড ৰেডিঅ' মেকানিক আৰ এম। তো এইখিনি পোষ্ট ওলাইছে। তো কোনে কোনে এপ্লাই কৰিব সকলোবিলাক জনাম। তো যিহেতু টোটেল পোষ্টৰ সংখ্যা ওলাইছিল 1312, আৰু ইয়াত যিহেতু হেড কনষ্টেবল আৰ অ'ত টোটেল পোষ্টৰ সংখ্যা 982টা আছে, আৰু ইয়াত কেটেগৰি ৱাইজত আছে ইউ আৰ বাবে 321টা, ই ডাব্লিউ এছৰ বাবে 420টা, এছ চিৰ বাবে 131টা, আৰু লগতে এছ টিৰ বাবে 110টা পোষ্ট। আৰু হেড কনষ্টেবল আৰ এমৰ বাবে টোটেল পোষ্টৰ সংখ্যা 330টা আছে, ইউ আৰ বাবে 43টা পোষ্ট, অ' বি চিৰ বাবে 100টা, ই ডাব্লিউ এছৰ বাবে 61টা, এছ চিৰ বাবে 77টা, আৰু লগতে এছ টিৰ বাবে 49টা পোষ্টৰ সংখ্যা আছে। ইয়াত যদি চাওঁ এজ লিমিট কিমান বয়সৰ পৰা আপোনালোকে এপ্লাই কৰিব লাগিব, তো ইউ আৰ কেণ্ডিডেটৰ বাবে এজটো লাগিব 18 বছৰৰ পৰা 25 বছৰলৈকে, আৰু যিসকল অ' বি চি সেইসকলেও 18 বছৰৰ পৰা 28 বছৰলৈকে এপ্লাই কৰিব পাৰিব, আৰু যিসকল এছ চি এছ টি সেইসকলে 18 বছৰৰ পৰা 30 বছৰলৈকে এপ্লাই কৰিব পাৰিব। তাৰপিছত যদি চাওঁ তেতিয়াহ'লে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট। তো ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত বিশেষকৈ হাইটৰ ক্ষেত্ৰত কাৰ কিমান হাইট লাগিব, ল'ৰাৰ বাবে হাইট কিমান লাগিব, ছোৱালীৰ বাবে হাইট কিমান লাগিব। তো ল'ৰাৰ বাবে হাইট লাগিব 168 চেণ্টিমিটাৰ, আৰু লগতে চেষ্ট লাগিব 80 চেণ্টিমিটাৰ, আৰু যদি চাওঁ ছোৱালীৰ বাবে হাইট লাগিব 157 চেণ্টিমিটাৰ, আৰু কোনো ধৰণৰ ছোৱালীক চেষ্ট জোখা নহয়। আৰু এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত যদি চাওঁ তেতিয়াহ'লে প্ৰথম যিটো পোষ্ট আছিল হেড কনষ্টেবল আৰ অ'ৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিক পাছ লাগিব, আৰু লগতে আপোনালোকে যদি চাই তেতিয়াহ'লে 2 ইয়েৰ্ছ ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট অৰ্থাৎ আই টি আই কৰা হ'ব লাগিব, 2 বছৰ আই টি আই কৰা হ'ব লাগিব ৰেডিঅ' এণ্ড টেলিভিশ্যনত। তাৰপাছত যদি চাওঁ তাৰ পাছৰ পোষ্টটো একেই এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিক পাছ লাগিব, আৰু লগতে আপোনালোকৰ 2 বছৰ আই টি আই কৰা হ'ব লাগিব ৰেডিঅ' আৰু টেলিভিশ্যনত। তাৰপাছত যদি ইম্পৰ্টেণ্ট ডেটৰ ওপৰত চাওঁ তেতিয়াহ'লে কেতিয়াবা এপ্লাই কৰিব লাগিব, এপ্লাই কৰা ষ্টাৰ্টিং ডেট আছিল 20 আগষ্ট, অৰ্থাৎ বৰ্তমান এপ্লাই চলি আছে, আৰু লাষ্ট ডেট হৈছে 19 ছেপ্টেম্বৰ। আপোনালোকে অনলাইন দ্বাৰা এপ্লাই কৰিব লাগিব। তো বি এছ এফৰ এই পোষ্টখিনিৰ বাবে ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব যিসকল ইলিজিবল হয়, বয়স 18 বছৰৰ পৰা 30 বছৰলৈকে, আৰু লগতে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে গম পালে মেট্ৰিক পাছ, লগতে আই টি আই কৰা হ'ব লাগিব। তো আজি ভিডিঅ'টো ইমান আছিল, যিমান পাৰে আপোনালোকে আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। যিসকল বন্ধুবৰ্গই খবৰটো পোৱা নাই, যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ চাকৰি ইনফৰ্মেশ্যন সদায় লাভ কৰিবৰ বাবে। তো আজি ইমানেই আছিল, নমস্কাৰ, জয় আই অসম।